প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিত বনাব পৰা আনাৰসৰ জেলি ৰেচিপি এটা লৈ আহিছোঁ। এই জেলিবিধ মাত্ৰ কেইবিধমান সামগ্ৰীৰে তৈয়াৰ কৰিব পাৰি আৰু খাবলৈ খুবেই ধুনীয়া হয়। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰি আজিৰ ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়োঁ। জেলি বনাবৰ বাবে ইয়াত মই এটা আনাৰস লৈছোঁ। আনাৰস আপোনালোকে জেলি যিমান বনাব বিচাৰে সেইটো হিচাপত লৈ ল'ব। এতিয়া বাকলি গুচাই এনেদৰে সৰুকৈ টুকুৰা কৰি ল'ব। মাজৰ যিখিনি টান অংশ থাকে সেইখিনি কাটি পেলাব। আৰু এতিয়া এইখিনি ভালদৰে মিক্সিত পিচি ল'ম। এয়া মিক্সিৰ জাৰ এটা লৈ লৈছোঁ আৰু অলপ অলপকৈ দি মই এতিয়া ধুনীয়াকৈ পেষ্ট এটা বনাই ল'ম। ইয়াত পানী ব্যৱহাৰ কৰিব নালাগে, যিহেতু যথেষ্ট পকা আনাৰস লৈছোঁ, তাৰ পৰা বহুতখিনি পানী ওলায়। প্ৰয়োজন হ'লে এচামুচমান দিব পাৰে, কিন্তু বহুত বেছি পানী যোগ নকৰিব। এয়া মই মিক্সি বাতিটোত ভৰাই ল'লোঁ অলপ, আৰু এতিয়া ভালকৈ পিচি ল'ম। অলপ মিহিকৈ পিচিব আৰু পিচা মিশ্ৰণখিনি এনেদৰে এটা ডাঙৰ বাতিত চেকনি এখন পাতি লৈ তাতে চালি ল'ব, যাতে গোটা অংশ থাকিলে ছেপাৰেট হৈ যায় আৰু তাত যিখিনি শুং থাকে আনাৰসৰ সেইখিনিও তেতিয়া ছেপাৰেট হৈ যাব। এইদৰে হেতা নাইবা চামুচ এখনেৰে ভালকৈ লৰাই দিব, তেতিয়া ৰসখিনি সোনকালে পৰিব আৰু সিঠাখিনিও ছেপাৰেট হৈ যাব। ইয়াত দেখিছে ডাঠ অংশখিনি ৰৈ গৈছে আৰু এইখিনি এতিয়া পেলাই দিম। ঠিক একে পদ্ধতিতে আনাৰসখিনি অলপ অলপকৈ পিচি লৈ এইদৰে চালি ৰসখিনি উলিয়াই ল'ম। এয়া মোৰ গোটেই আনাৰসখিনি পিচি লৈ ৰস উলিয়াই লোৱা হৈ গ'ল আৰু এয়া দেখিছে চেকনিত সিঠাখিনি ৰৈ গ'ল আৰু এতিয়া এইখিনি পেলাই দিম। বাকী থকা ৰসখিনিৰ পৰা আমি জেলি প্ৰস্তুত কৰিম আৰু এই ৰসখিনি কিমান হৈছে আপোনালোকক মই জুখি দেখুৱাইছোঁ। এনেদৰে গিলাচ নাইবা কাপ এটাত আপোনালোকে জুখি ল'ব, তেতিয়া চেনি দিবলৈ সুবিধা হয়। সাধাৰণতে জেলি বনালে যিমান ৰস ওলায় সমপৰিমাণতে চেনি দিয়া হয়, কিন্তু আনাৰসত যিহেতু যথেষ্ট মিঠা থাকে সেইবাবে মই চেনি অলপ কমাই দিছোঁ। ইয়াত ৰস ওলালে এই কাপটোৰে 3 কাপতকৈ অকণমান বেছিকৈ, আৰু মই একেটা কাপেৰেই 2 কাপতকৈ অলপ বেছিকৈ চেনি দিছোঁ, তাৰমানে 2.5 কাপ চেনি দিলোঁ। গোটেইখিনি এবাৰ ভালকৈ মিলাই ল'লোঁ। এতিয়া চচটো মই গেছত পাতি দিছোঁ। প্ৰথম অৱস্থাত জুইটো অলপ বঢ়াই থ'লেও একো নহয়, কিন্তু যেতিয়া এটা উতল আহিব ৰসখিনিত তেতিয়া জুইটো একেবাৰে কমাই দিব। অলপ কম জুইতেই ডাঠ হোৱালৈকে পকাই থাকিব লাগিব আৰু ঘনাই লৰাই থাকিব। প্ৰথমতে এয়া মন কৰিছে অলপ ফেন ফেন ধৰণৰ হয়, আৰু ফেনখিনি অকণমান পিছতে কাঢ়ি পেলাব, তেতিয়া জামত কালাৰটো খুব ধুনীয়া আহে। আৰু ইয়াত আপোনালোকে ফুড কালাৰ যোগ কৰিবও পাৰে, কিন্তু মই ফুড কালাৰ দিয়া নাই। নিদিয়াকৈও খুব ধুনীয়া ৰঙেই ওলায়। গোন্ধৰ বাবে ইয়াত ইলাচি গুড়ি নাইবা দালচেনি গুড়ি দিব পাৰে। মোৰ গুড়ি কৰি থোৱা নাছিলে বাবে মই গোটাকে এয়া কেইডোখৰমান দালচেনি দি দিলোঁ। নমাবৰ সময়ত দালচেনি কেইটুকুৰা উঠাই পেলাম, যিহেতু গোটা হৈ থাকিলে ভাল নালাগিব, কিন্তু এনেদৰে দিলেও গোন্ধটো খুবেই ধুনীয়াকৈ ওলায়। আৰু এয়া মন কৰিছে মই ঘনাই লৰাই লৰাই এতিয়া ৰসখিনি উতলাই আছোঁ। আৰু বিশেষ কাম নাই, মাত্ৰ ৰসখিনি ডাঠ হোৱালৈকে উতলাই থাকিব লাগিব আৰু ঘনাই লৰাই থাকিব লাগিব। এয়া দেখিছে ধুনীয়াকৈ উতলি আছে আৰু যিখিনি ফেন উঠি আহিছে হেতা এপাতৰ সহায়ত এনেদৰে মই কাঢ়ি পেলাইছোঁ। এইদৰে ফেনখিনি কাটি পেলালে জেলিৰ ৰংটো ধুনীয়া হয়। অলপ সময় উতলাই লোৱাৰ পাছত দালচেনি কেইডোখৰ উঠাই পেলাইছোঁ আৰু ৰসখিনিও অলপ অলপ ডাঠ হ'বলৈ লৈছে, আৰু অলপ ডাঠ কৰিব লাগিব। কোনটো জোখৰ ৰাখিব লাগিব মই আপোনালোকক দেখুৱাই দিম। এয়া মই অলপ দেৰি পিছত দেখুৱাইছোঁ, প্ৰায় 25 মিনিট মানে হ'ল এনেদৰে উতলাই থকা। অলপ অলপ ডাঠ হৈছে দেখিছেই, আৰু ৰংটো খুব ধুনীয়া হৈছে, যদিও ইয়াত কোনো ধৰণৰ ফুড কালাৰ ব্যৱহাৰ কৰা নাই। আপোনালোকে ইচ্ছা কৰিলে এটোপালমান য়েল্ল' ফুড কালাৰ যোগ কৰিব পাৰে ৰঙৰ বাবে, কিন্তু নিদিলেও খুবেই ধুনীয়া হয়। মই একেবাৰে ঘৰুৱা পদ্ধতিত বনাই দেখুৱাইছোঁ। এতিয়া হৈছেনে নাই চাবৰ বাবে এনেদৰে এবাটিত পানী লৈ পেলাই তাতে কেইটোপালমান ৰস দি চাব। যদি ৰসখিনি ধুনীয়াকৈ তললৈ বহি গৈছে, পানীৰ লগত মিলি যোৱা নাই, তেতিয়াহ'লে গম পাব যে জেলিখিনি নমাব পৰা হ'ল। বা এনেদৰে প্লেট এখনত টোপাল এটা থৈ পেলাইও আপোনালোকে চাব পাৰে
অলপ ঠাণ্ডা হোৱাৰ পিছত প্লেটখন বেকা কৰি চাব। যদি লগে লগে তললৈ নামি অহা নাই, খুব লাহে লাহে বাগৰি অহাৰ দৰে হৈছে, তেতিয়াও গম পাব যে ধুনীয়াকৈ ডাঠ হ'ল। ইয়াতকৈ আৰু উতলাই থাকিব নালাগে, যিহেতু এইখিনি ঠাণ্ডা হোৱাৰ পিছত আৰু অলপ ডাঠ হৈ পৰিব। বহুত বেছি ডাঠ কৰি দিলেও জামখিনি টান নিচিনা হৈ যায়গৈ বা লিকটীয়া ধৰণৰ হয়। এনেদৰে হৈছেনে নাই চেক কৰি লোৱাৰ পাছতে মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এতিয়া এই জেলিখিনিত বেছি দিনলৈ সংৰক্ষণ কৰিবৰ বাবে অকণমান ভিনেগাৰ যোগ কৰি থ'ম। আপোনালোকে যদি ভিনেগাৰ দিব নিবিচাৰে বা কম দিনতে খাই যদি শেষ কৰিব পাৰে, তেতিয়াহ'লে ভিনেগাৰ নিদিয়াকৈও জামখিনি বহুত দিনলৈ ভাল হৈ থাকে বা ফ্ৰিজতো আপোনালোকে ষ্ট'ৰ কৰিব পাৰে বা ভিনেগাৰৰ ঠাইত অকণমান নেমু ৰসো যোগ কৰিব পাৰে। এয়া মই সৰু হেতা এপাতেৰে ভিনেগাৰ অকণমান দি দিছোঁ, ডাঙৰ চামুচেৰে 3 চামুচমান হ'ব। এতিয়া গোটেইখিনি ভালদৰে এনেকৈ মিহলাই লৈছোঁ। জেলিখিনি এতিয়া কাছৰ বৈয়াম এটালৈ গৰমে গৰমে ভৰাই পেলাব। ইয়াত মই এটা কাছৰ বৈয়াম ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছোঁ। বটল যাতে অকণো পানী লাগি নাথাকে সেইটো মন কৰিব। এতিয়া এপাত চামুচ এনেদৰে দি লৈছোঁ, তেতিয়া বটলটো ভাগি যোৱাৰ চান্স নাথাকে। আৰু এতিয়া জেলিখিনি এনেদৰে ঢালি লৈছোঁ। মন কৰিছে গৰম হৈ থাকোঁতে বহুতখিনি পনীয়া নিচিনা হৈ আছে, কিন্তু ঠাণ্ডা যেতিয়া হৈ যাব সম্পূৰ্ণৰূপে, তেতিয়া বহুখিনি ডাঠ হৈ আহিব। এতিয়া জেলিখিনি ৰুম টেম্পাৰেচাৰতে সম্পূৰ্ণকৈ ঠাণ্ডা হ'বলৈ দিব। কেইঘণ্টামানৰ পাছত মই আপোনালোকক দেখুৱাই দিম কিমানখিনি ডাঠ হৈছে। আৰু এই জেলিখিনি ৰুটি, লুচি বা ব্ৰেডৰ লগত আপোনালোকে পৰিৱেশন কৰিব পাৰে। সৰু ল'ৰা ছোৱালী টিফিনতো দিব পাৰে, খাই খুবেই ভাল পাব। আগতে যদি এনেদৰে আনাৰসৰ জেলি ঘৰত প্ৰস্তুত কৰা নাই, এবাৰ নিশ্চয় বনাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। মন কৰিছে বনাবলৈ একেবাৰে সহজ, সামগ্ৰীও বৰ বেছি নালাগে। মাত্ৰ 2-3 বিধ বস্তু হ'লেই এই জেলিখিনি আপোনালোকে ঘৰতে তৈয়াৰ কৰিব পাৰে। আৰু এয়া মই ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক দেখুৱাইছোঁ। দেখিছে আগতকৈ কিমান ডাঠ হৈ পৰিল। যদি ৰেচিপিটো চাই ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।